হেল্ল' এভিউৱান মই প্ৰিয়ামী গগৈ মোৰ অন্যটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসম জাতীয় বিদ্যালয় আৰু সময় জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ অসমীয়া কিতাপৰ দ্বিতীয়টো পাঠ জোনাকীৰ জন্মকাহিনী সম্পূৰ্ণ প্ৰশ্নোত্তৰ আৰু প্ৰশ্নোত্তৰকেইটা যদি ক'তে ক'ৰবাত ভুল হয় তেন্তে আপোনালোকে সোধাই দিব বুলি আশা কৰিলোঁ তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ একোটিকৈ বাক্যত উত্তৰ লিখা ক কটন কলেজ কটন কলেজ ঊনৈছশ এক চনত স্থাপন কৰা হৈছিল খলিকতালৈ পঢ়িবলৈ যোৱা ছাত্ৰসকল থকা মেচ কেইটা কট কট আছিল উত্তৰ কলিকতালৈ পঢ়িবলৈ যোৱা ছাত্ৰসকল থকা মেচ কেইটা আছিল তেতিয়াৰ কলিকতা চহৰৰ ত্ৰিছ নং মুছলমান পাৰালেনত পঞ্চাছ আৰু বাষষ্ঠি নং সীতাৰাম ঘোষ ষ্ট্ৰীটত সাতষষ্ঠি নং মিৰ্জাপুৰ ষ্ট্ৰীট এশ সাত নং আৰ্মহাছ ষ্ট্ৰীট ঘ অসম সাহিত্য সভাৰ প্রথম সভাপতি কোন উত্তৰ অসম সাহিত্য সভাৰ প্রথম সভাপতি পদ্মনাথ গোহাঁই বৰুৱা আছিল ঘ অসমীয়া ভাষা উন্নতি সাধিনী সভা ক'ত আৰু কোন চনত অসমীয়া ছাত্ৰসকলে স্থাপন কৰিছিল ইয়াক চমুকৈ কি নাম দিয়া হৈছিল উত্তৰ অসমীয়া ভাষা উন্নতি সাধিনী সভা ওঠৰশ আঠাশী চনৰ পঁচিছ আগষ্ট তাৰিখে সাতষষ্ঠি নং মিৰ্জাপুৰ ষ্ট্ৰীটৰ মেচত বহা টি পাৰ্টি এটাতে কলিকতাত অধ্যয়নৰ ছাত্ৰসকলে স্থাপন কৰিছিল ইয়াক চমুকৈ অভা ঊষা সভা নাম দিয়া হৈছিল ন অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথমগৰাকী সম্পাদক কোন এই সভাৰ প্ৰধান উদ্দেশ্য কি আছিল উত্তৰ অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথমগৰাকী সম্পাদক শিৱৰাম শৰ্মা বৰদলৈ এই সভাৰ প্ৰধান উদ্দেশ্য আছিল অসমীয়া ভাষাৰ উন্নতি সাধন কৰা প্ৰথম ছ জোনাকী আলোচনীখন প্ৰকাশৰ ক্ষেত্ৰত কোনে বিশেষ উদ্যোগ গ্ৰহণ কৰিছিল উত্তৰ জোনাকী আলোচনীখন প্ৰকাশৰ ক্ষেত্ৰত চন্দ্ৰ কুমাৰ আগৰৱালাই বিশেষ উদ্যোগ গ্ৰহণ কৰিছিল দ্বিতীয় ছ জোনাকী যুগৰ ত্ৰিমূৰ্তি কোন কোন উত্তৰ জোনাকী যুগৰ ত্ৰিমূৰ্তি চন্দ্ৰকুমাৰ আগৰৱালা হেমচন্দ্ৰ গোস্বামী আৰু লক্ষ্মীনাথ বেজবৰুৱা আছিল বৰ্গীয় জ চন্দ্ৰকুমাৰ আগৰৱালাই জোনাকীৰ আগকঠাত কি লিখিছিল উত্তৰ চন্দ্ৰকুমাৰ আগৰৱালাই জোনাকীৰ আগকঠাত লিখিছিল আমি যুঁজিবলৈ ওলাইছো আন্ধাৰৰ বিপক্ষে উদ্দেশ্য দেশৰ উন্নতি জোনাক ঝ জোনাকী আলোচনীৰ প্রথম সম্পাদক কোন উত্তৰ জোনাকী আলোচনীৰ প্ৰথম সম্পাদক চন্দ্ৰকুমাৰ আগৰৱালা দুই নম্বৰ টি পাৰ্টি মানে কি উত্তৰ যিসকল অসমীয়া ছাত্ৰ কলিকতাত পঢ়িবলৈ গৈছিল তেওঁলোকৰ মনত স্বদেশ প্ৰীতি আছিল অসীম সেয়ে তেওঁলোকে সপ্তাহৰ প্ৰত্যেক বুধবাৰ আৰু শনিবাৰে যিকোনো এটা মেচত গোট খাই নানা বিষয়ে আলোচনা কৰিছিল গোট খোৱা ল'ৰাসকলৰ মাজত ৰং ধেমালিও হৈছিল আৰু গধুৰ কথাৰো আলোচনা চলিছিল দেশৰ হিতৰ বাবে কেনে কাম কৰা উচিত সেই বিষয়েও প্ৰায় কথা বতৰা চলিছিল এনেদৰে লগ হোৱা কথাটোক তেওঁলোকে টি পাৰ্টিত নাম দিছিল তিনি নম্বৰ অভা উষা সভাৰ বিষয়ে চমুকৈ লিখা উত্তৰ ওঠৰশ আঠাশী চনৰ পঁচিছ আগষ্ট তাৰিখে সাতষষ্ঠী নং মিৰ্জাপুৰ ষ্ট্ৰীটৰ মেচত বহা টি পাৰ্টি এটাতে কলিকতাত অধ্যয়নৰ ছাত্ৰসকলে গঠন কৰিছিল অসমীয়া ভাষা উন্নতি সাধিনী সভা নামৰ এটি অনুষ্ঠান অনুষ্ঠানটিক চমুকৈ তেওঁলোকে অসমীয়া সভা নাম দিছিল অভা ঊষা সভাৰ প্ৰথম সম্পাদক আছিল শিৱৰাম শৰ্মা বৰদলৈ তেওঁ কলিকতাত পঢ়িবলৈ যোৱা এগৰাকী পুৰণি ছাত্ৰ এই সভাৰ প্ৰধান উদ্দেশ্য আছিল অসমীয়া ভাষাৰ উন্নতি সাধন কৰা কলিকতাত সভাৰ ঘাই শাখাটো আছিল আৰু অসমৰ বিভিন্ন ঠাইত ইয়াৰ শাখা সভাসমূহ গঠন হৈছিল কলিকতাৰ ঘাই সভাৰ প্ৰত্যেক অধিৱেশনতে সদস্যসকলে ভাষা সাহিত্য সংস্কৃতি সমাজ বুৰঞ্জী আদি বিভিন্ন বিষয়ৰ প্ৰবন্ধ পাঠ কৰিছিল সভাৰ বিভিন্ন আলোচনাৰ যোগেদি তেওঁলোকে কিছু কৰ্ম আঁচনিও যুগুতাই উলিয়াইছিল চাৰি নম্বৰ অভা ঊষা সভাৰ উল্লেখযোগ্য আঁচনিসমূহ কি কি উত্তৰ অভা ঊষা সভাৰ উল্লেখযোগ্য আঁচনিসমূহ হ'ল ক ওঠৰশ একানব্বৈ চনত হেমচন্দ্ৰ বৰুৱাই প্ৰণয়ন কৰা অভিধান প্ৰকাশৰ বাবে আগ্ৰহ প্ৰকাশ কৰি প্ৰাথমিক কাৰ্যব্যৱস্থা গ্ৰহণ কৰা খ ৰাজকীয় কাৰ্যত অসমীয়া ভাষা বেছিকৈ চলাবৰ নিমিত্তে প্ৰাৰ্থনা কৰি সভাৰ কলিকতা হাইকোৰ্টৰ পঞ্জীয়কলৈ দৰখাস্ত কৰা ঘসাময়িক বিশিষ্ট লেখক যেনে গুণাভিৰাম বৰুৱা হেমচন্দ্ৰ বৰুৱা আদিৰ সম্বৰ্ধনা জনোৱা ঘ কলিকতাত অসমীয়া পুথিৰ এটা পুথিভঁৰাল গঢ়াৰ যত্ন কৰা গ কলিকতাত অসমীয়া নাটকৰ অভিনয় কৰা আদি পাঁচ নম্বৰ জোনাকী আলোচনীৰ প্ৰথম সংখ্যাত কি কি প্ৰকাশ পাইছিল উত্তৰ জোনাকী আলোচনীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা জোনাকীৰ প্ৰথম সংখ্যাত চন্দ্ৰকুমাৰ আগৰৱালাই জোনাকী আৰু বনকৰি নামৰ দুটা পদ্য লক্ষ্মীনাথ বেজবৰুৱাই লিটিকাই নামৰ নাটক ৰণেশ্বৰ মহন্তই আনন্দৰাম বৰুৱাৰ জীৱনী আৰু কমলাকান্ত ভট্টাচাৰ্যই জাতীয় উন্নতি নামৰ প্ৰবন্ধ লিখিছিল ইয়াৰ উপৰি জোনাকীৰ আত্মকথা আৰু কেইটিমান হাতৰো ছপা হৈছিল ছয় নম্বৰ প্রসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা ক আমি যুঁজিবলৈ ওলাইছোঁ আন্ধাৰৰ বিপক্ষে উদ্দেশ্য দেশৰ উন্নতি জোনাক উত্তৰ উক্ত বাক্যশাৰী আমাৰ পাঠ্যপথে জোনাকীৰ জন্মকাহিনী পাঠিৰ পৰা তুলি অনা হৈছে অসমীয়া ভাষা সংস্কৃতিৰ এক অন্ধকাৰময় অধ্যায়ত কলিকতাত পঢ়িবলৈ যোৱা অসমীয়া ছাত্ৰসকলে ভাষাটোৰ উন্নতিৰ বাবে এক সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছিল তেওঁলোকে অসমীয়া ভাষা উন্নতিৰ সাধিনী সভা নামৰ এটি অনুষ্ঠান গঠন কৰি কিছুমান আঁচনি যুগুতাই লৈছিল এই অনুষ্ঠানটোতেই জোনাকী নামৰ আলোচনী এখন প্ৰকাশ কৰি উলিওৱাৰ সিদ্ধান্ত লোৱা হৈছিল জোনাকী আলোচনীৰ উদ্দেশ্য আছিল কণ কণ জোনাকী পোহৰে যেনেকৈ আন্ধাৰ নিশা কিছু পৰিমাণে হ'লেও পোহৰ কৰি তোলে ঠিক সেইদৰে পিছপৰা অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনলৈ জোনাকীৰ অৱদান কিছু হ'লেও আগুৱাই যোৱাত সহায়ক হ'ব খ জোনাকী আলোচনীখন প্ৰকাশৰ লগে লগে অসমীয়া সাহিত্যত এটা নতুন যুগৰ সূচনা হৈছিল বুলিব পাৰি উত্তৰ উক্ত বাক্যশাৰী আমাৰ পাঠ্যপুথিৰ জোনাকীৰ জন্মকাহিনী পাৰ্থীৰ পৰা তুলি অনা হৈছে অসমীয়া ভাষা সাহিত্যৰ এক অন্ধকাৰৰ সময়ত কেইজনমান দেশপ্ৰেমিক অসমীয়া যুৱকৰ প্ৰচেষ্টাত অসমীয়া ভাষা উন্নতি সাধিনী সভা নামৰ এটা অনুষ্ঠানৰ সৃষ্টি হৈছিল এই সভাৰ উদ্দেশ্য আছিল ভাষাটোৰ উন্নতিৰ হকে কাম কৰা এই সভাৰ সিদ্ধান্ত অনুসৰিয়েই জোনাকী আলোচনীখন প্ৰকাশ কৰা হয় এই আলোচনীখন প্ৰকাশ হৈ ওলোৱাৰ পাছতেই অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনত এক নতুন যুগৰ আৰম্ভণি হৈছিল বুলিব পাৰি সাত নম্বৰ শিক্ষকৰ সহায়ত জানি লোৱা ক হেমচন্দ্ৰ গোস্বামী হেমচন্দ্ৰ গোস্বামীৰ জন্ম ওঠৰশ বাসত্তৰ চনত তেওঁ এজন বিশিষ্ট সাহিত্যিক ঊনৈছশ ষোল্ল চনত অকণ নামৰ আলোচনীৰ সম্পাদক আছিল কিছুদিন প্ৰথম অসমীয়া আলোচনী জোনাকীৰ সম্পাদক আছিল ঊনৈছশ বিছ চনত অসম সাহিত্য সভাৰ সভাপতি হৈছিল তেওঁৰ প্ৰকাশিত পুথি হ'ল পুৰণি অসম বুৰঞ্জী আদি স্ক্ৰিপ্টেভ কেটেলগ অৱ আছামিছ মেনুস্ক্ৰিপ্টছ ইত্যাদি প্ৰথম অসমীয়া ছনেট কবিতা প্ৰিয়তমাৰ চিঠি গোস্বামীদেৱে ৰচনা কৰিছিল খন্দ্ৰকুমাৰ আগৰৱালা ওঠৰশ সাতষষ্ঠি চনৰ আঠাইছ অক্টোবৰত চন্দ্ৰকুমাৰ আগৰৱালাৰ জন্ম হয় ওঠৰশ ঊনানব্বৈ চনত প্ৰকাশিত জোনাকীৰ অন্যতম প্ৰতিষ্ঠাতা আৰু প্ৰথম দুটা সংখ্যাৰ সম্পাদক ঊনৈছশ আঠাইছ চনত অসমীয়া সংবাদপত্ৰৰ প্ৰকাশক তেওঁ এজন ৰোমাণ্টিক কবি আছিল প্ৰকাশিত কবিতাপুথিসমূহ হ'ল প্ৰতিমা বীন বৰাকী চন্দ্ৰামিদ ইত্যাদি ঊনৈছশ আঠত্ৰিছ চনৰ দুই আগষ্ট তাৰিখে এইজনৰ ৰোমাণ্টিক কপিয়ে ইহলীলা সম্বৰণ কৰে ক লক্ষ্মীনাথ বেজবৰুৱা ওঠৰশ আঠষষ্ঠি চনত আহতগুৰিত ব্ৰহ্মপুত্ৰ বুকুত নাওত জন্ম প্ৰাক স্বাধীনতাকালৰ শ্ৰেষ্ঠ অসমীয়া সাহিত্যিক সাহিত্যৰথী আৰু ৰসৰাজ উপাধিৰে খ্যাত অসমীয়া চুটিগল্প ৰস ৰচনা উপন্যাস কবিতা আদি সকলো দেশতে উল্লেখনীয় অৱদান আগবঢ়াই অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি তুলিছিল অসমীয়া ভাষাৰ উন্নতি সাধিনী সভাৰ অন্যতম জন্মদাতা জোনাকী বাঁহী আদি আলোচনীৰ সম্পাদনা কৰিছিল অসমৰ জাতীয় সংগীত অমৰ আপোনাৰ দেশৰ ৰচয়িতা ঊনৈছশ চৌবিছ চনত অসম সাহিত্য সভাৰ সভাপতি হৈছিল প্ৰকাশিত পুথিসমূহ চিকৰপতি নিকৰপতি কদমকলি পদুম কুঁৱৰী সাধুকথাৰ কুকি বুঢ়ীয়াৰ সাধু জোনবেৰী লিটিকাই কেহুকলি বেলিমাৰ জয়মতী কুঁৱৰী কৃপাবৰ বৰুৱাৰ উভতনি শ্ৰী শ্ৰী শংকৰদেৱ মূৰ জীৱন সোঁৱৰণ তত্বকথা কৃপাবৰ বৰুৱাৰ ভাৱৰ বুৰবুৰণী কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা দ্য ৰিলিজন অৱ লাভ এণ্ড ডিভ্যন ইত্যাদি অসমীয়া সাহিত্যৰ তেওঁ আছিল মুকুটবিহীন সম্ৰাট ঊনৈছশ আঠত্ৰিছ চনত তেওঁ ইহলীলা সম্বৰণ কৰে ঘ পদ্মনাথ গোহাঁই বৰুৱা ওঠৰশ এসত্তৰ চনৰ চৌবিশ অক্টোবৰত পদ্মনাথ গোহাঁই বৰুৱাৰ জন্ম হৈছিল অসম সাহিত্য সভাৰ প্ৰথম সভাপতি উষা বিজুলী আখাম মন্ত্ৰীৰ কিছুদিন সম্পাদনা কৰিছিল তেওঁৰ প্ৰকাশিত পুথিসমূহ জোৰণী ফুলৰ চানেকী জয়মতী গদাৰ্ধ টেটুনতামলী ভানুমতী সাহিত্য সংগ্ৰহ আদি ঊনৈছশ ছয়চল্লিছ চনৰ সাত এপ্ৰিলত তেওঁৰ মৃত্যু হয় ম ৰজনীকান্ত বৰদলৈ ৰজনীকান্ত বৰদলৈ জন্ম ওঠৰশ সাতষষ্ঠি চনত ঊনৈছশ পঁচিছ চনত অসম সাহিত্য সভাৰ সভাপতি হৈছিল বৰদলৈ দেৱ অসমীয়া সাহিত্যৰ উপন্যাস সম্ৰাট নামেৰে প্ৰখ্যাত প্ৰকাশিত পুথিসমূহ মনোমতী মিৰি জীয়ৰী ৰংগিলী ৰহদৈলিগিৰি নিৰ্মল ভকত ইত্যাদি জোনাকী যুগৰ অন্যতম সাহিত্যিক ঊনৈছশ ঊনচল্লিছ চনত তেখেতৰ মৃত্যু হয় আঠ নম্বৰ বিপৰীত শব্দ লিখা উচ্চ নিম্ন স্বদেশ বিদেশ অহীম সহীম নতুন পুৰণি গ্ৰহণ বৰ্জন গধুৰ পাতল পৰাধীন স্বাধীন উচিত অনুচিত উন্নতি অৱনতি ন নম্বৰ বাক্য ৰচনা কৰা পঢ়া শুনা আমি ভালকৈ পঢ়া শুনা কৰিব লাগে ৰং ধেমালি আমি ৰং ধেমালিৰে জীৱন কটাব লাগে ভাষা সাহিত্য জোনাকী আলোচনীখন প্ৰকাশ হৈ ওলোৱাৰ পৰাই অসমীয়া ভাষা সাহিত্যত এক নতুন যুগৰ সূচনা হৈছে বুলি ক'ব পাৰি কথা বতৰা আমি জ্যেষ্ঠজনৰ লগত ভালদৰে কথা বতৰা পাতিব লাগে চোৱা চিতা আমি আমাৰ ভাইটি ভণ্টিক ভালকৈ চোৱা চিতা কৰিব লাগে দহ নম্বৰ একে অৰ্থ বুজোৱা শব্দলিখা প্ৰীতি মৰম ঘাই প্ৰধান যত্ন চেষ্টা দৰখাস্ত আবেদন আন্ধাৰ তমখা প্ৰচুৰ বহুত সূচনা আৰম্ভণি